অসমানের সুরক্ষা বৃদ্ধি করা হয়েছে, ব্যক্তিগত দেড়রক্ষী দিয়া হয়েছে। মই ইন্ডিভিজুয়ালৰ বিষয়ে কোনো কথা কব খোজা নাই, মই অকল এটাই কথা কৈছোঁ, আগতেও মই কথাটো কৈছোঁ যে অসমত যেনেকুৱা এতিয়া শান্তিৰ পথ এটাত এখন চলি আছিলে আৰু ব্যৱসায় বাণিজ্য বাঢ়িছিলে, সেইটো বিঘ্নিত কৰা চেষ্টাটো উচিত নহয়। যিকোনো কাৰণতে হওক, চবে বহি কথা আলোচনা কৰি এটা পথ ওলাই লোৱাটো ভাল। কোনে কি কৈছে কি কৰা নাই সেইটো ৰাইজৰ কথা, পলিটিকেল কথা মই তাত ক'ব খোজা নাই, মই তাত যাবও খোজা নাই। কিন্তু মই অকল আইনগতভাৱে কৈছোঁ যে আইন শৃংখলা আমি কোনো পথে বিঘ্নিত হ'ব নিদিওঁ। যদি কোনোবা আইন ভাঙে নে কোনোবা বিশৃংখল পৰিস্থিতি সৃষ্টি কৰে, অসম আৰক্ষী তাৰ যথেষ্ট ষ্ট্ৰং একশ্যন ল'ব আৰু প্ৰত্যুত্তৰ দিব। মই কিন্তু এটাই কথা ক'ব খুজিছোঁ যে ইমান দিন যিটো আমাৰ শান্তি চলি আছে, এইটো শান্তিত চলক। কাৰোবাৰ কিবা অভিযোগ আছে, কাৰোবাৰ কিবা সমস্যা আছে, কোনোবাই কিবা ক'ব খুজিছে, তাৰ বাবে চৰকাৰৰ দুৱাৰ সদায় মুকলি আছে, চৰকাৰৰ লগত কথা পাতক। মই এইটো যাব খোজা নাই, পলিটিকেল কথাত মই একেবাৰে যাব খোজা নাই। কিন্তু আইনগতভাৱে যি ব্যৱস্থা হ'ব, যদি ক'ৰবাত ল এণ্ড অৰ্ডাৰ বিঘ্নিত কৰিবলৈ চেষ্টা কৰে, এটা পৰ্যায়ত হোৱাৰ পিছত আমি ষ্ট্ৰং একশ্যন ল'ম।